মই যিমান দূৰ জানো অনন্ত মহাৰাজক ধৰ্মীয় গুৰু বুলি মই জানো, কিন্তু অসমৰ ওপৰত যি ধৰণৰ কথা বাতৰি কাকতত প্ৰকাশ হৈছে সেই কথাবিলাক মই ভাবোঁ যে ব্যক্তিগত মানুহ এজনৰ কমেণ্টৰ ওপৰত আমি কোনো গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই। কাৰণ এইবিলাক ব্যক্তিগত পৰ্যায়ত বহুত মানুহে বহুত কথা কৈ থাকিব, কিন্তু অসমৰ বিভাজন আৰু সম্ভৱ নেকি আপোনালোকে নিজে কওকচোন। আজি যিমান এইটো কথা ক'ৰ পৰা হ'ব পাৰিব, এইটোতো কেতিয়াও হ'ব নোৱাৰে। কিন্তু কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখনক আমি অসমৰ ভৌগোলিক সীমাৰ ভিতৰতে আমি শক্তিশালী কৰিব লাগিব। মোৰ মনত ইমানো ইচ্ছা আছে যে বিটিআৰক বাদ দি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদক অলপ মাটিৰ লেণ্ড ৰাইটছো আমি দিব লাগিব, যাতে তেওঁলোকে খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ ৰক্ষণাবেক্ষণ কৰিব পাৰে। বিটিআৰটোতো বিটিআৰে চালে, বিটিআৰক বাদ দি অবিভক্ত গোৱালপাৰা জিলাৰ যিবিলাক স্থান আছে তাৰ ৰাভা কাউন্সিলৰ জেগাত ৰাভাসকলক আৰু বাকী জেগাত কোচ ৰাজবংশী বা কমতাপুৰ স্বায়ত্তশাসিত পৰিষদক আমি লেণ্ড ভূমিৰ ওপৰতো অধিকাৰ দিব লাগিব। গতিকে আমাৰ লক্ষ্য হ'ল কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ, বিটিআৰ, ৰাভা স্বায়ত্তশাসিত পৰিষদ এখেতসকলক শক্তিশালী কৰা। অসমখন বিভাজন কৰাটো আমাৰ লক্ষ্য নহয় বা সেইটো নহয়ো, সম্ভৱো নহয়।